নমস্কার এই মুহূর্তে স্বাগতম স্টুডিওত মই পাপৰি আৰু প্ৰথমটো খবৰ অবশেষত নিৰ্বাপন হল বাগজান তৈল ক্ষেত্ৰৰ জুই প্ৰায় মাহৰ পিছত তেলখাদৰ জুই নিৰ্বাপন কৰিবলৈ সক্ষম হৈছে অইল কৰ্তৃপক্ষ বাগজান তেলখাদত আজি কৰা হ'ব সুৰান্ত কেপিং বিদেশী বিশেষজ্ঞৰ নেতৃত্বত জুই নিৰ্বাপনৰ সময়ত সহায় সহযোগিতা আগবঢ়ালে ভাৰতীয় সেনায়ো ইতিমধ্যে আৰম্ভ হৈছে তেলখাদৰ আৱৰ্জনা আঁতৰোৱাৰ কাম ইপিনে প্ৰায় এমাহৰ অন্তত জুই নিৰ্বাপনৰ হোৱাৰ কিছু সৃষ্টিৰ নিশ্বাস পেলাইছে এতিয়া বাগজানবাসী ৰাইজে অৱশেষত নিৰ্বাপন হল বাগজান তৈল ক্ষেত্ৰৰ জুই এটা ডাঙৰ খবৰ এই মুহূৰ্তত যে প্ৰায় এমাহৰ পিছতে তেলখাদৰ জুই নিৰ্বাপন কৰিবলৈ সক্ষম হৈছে অইল কৰ্তৃপক্ষই বাগজান তেলখাদত আজি কৰা হ'ব চূড়ান্ত কেপিং বিদেশী বিশেষজ্ঞৰ নেতৃত্বত জুই নিৰ্বাপনৰ সময়ত সহায় সহযোগিতা ভাৰতীয় সেনায়ো আগবঢ়ায় ইতিমধ্যে তেলখাদৰ আৱৰ্জনা আঁতৰোৱাৰ কাম আৰম্ভ হৈছে আৰু প্ৰায় এমাহৰ অন্তত জুই নিৰ্বাপন হোৱাৰ পাছত কিছু সৃষ্টিৰ নিশ্বাস পেলাইছে আৰু আমি জনাই গৈছোঁ যে বাগজানৰ যি খবৰ সেই সময়ছোৱাটো আমি পোনপটীয়াকৈ দেখুৱাই গৈছিলোঁ যে বাগজানত তৈলখাদত যি জুই জ্বলিছিল আৰু তাৰ ফলত কেনেকুৱা ধৰণৰ এটা পৰিস্থিতিৰ উদ্ভৱ হৈছিল কেনেকুৱা ধৰণৰ পৰিস্থিতিৰ সৃষ্টি হৈছিল মৃত্যু হৈছিল দুজনকৈ লোকৰ মৃত্যুক আঁকোৱালি ল'বলগীয়া হৈছিল আৰু তাৰ পাছতে বাগজানবাসী ৰাইজৰ দুৰ্দশাৰ এখন ছবিও আমি দেখুৱাই গৈছিলোঁ বাগজানবাসী ৰাইজে দুৰ্দশাৰ সন্মুখীন হ'বলগীয়া হৈছিল নিজৰ যিখিনি খেতি বাতি বা খেতি মাটি আছিলে সকলোখিনি কেনেধৰণে নষ্ট হৈ পৰিছিল আশ্ৰয় শিবিৰত বাস কৰিবলগীয়া হৈছিল আশ্ৰয় শিবিৰতো যেনেধৰণে চৰকাৰৰ তৰফৰ পৰা ঘোষণা কৰা হৈছিল সেই অনুপাতে তেওঁলোকে পোৱা নাই বুলি অভিযোগ উত্থাপন কৰিছিল সংবাদ মাধ্যমৰ আগত গতিকে তেনে এক পৰিস্থিতি এমাহ ধৰি চলিল আৰু এমাহৰ অন্তত এটা ভাল খবৰ এই মুহূৰ্তত যে ইতিমধ্যে সক্ষম হৈছে জুই নিৰ্বাপন কৰিবলৈ সক্ষম হৈছে সফল হৈছে অৱশেষত বাগজানৰ তৈল ক্ষেত্ৰৰ জুই নিৰ্বাপন হৈছে আৰু প্ৰায় সম্পূৰ্ণ এমাহ প্ৰয়োজন হ'ল এমাহৰ পিছত তেলখাদৰ জুই নিৰ্বাপন কৰিবলৈ অইল কৰ্তৃপক্ষ সক্ষম হ'ল বাগজান তেলখাদত আজি চূড়ান্ত কেপিং কৰা হ'ব বিদেশী বিশেষজ্ঞৰ নেতৃত্বত জুই নিৰ্বাপনৰ সময়ত সহায় সহযোগিতা আগবঢ়ালে ভাৰতীয় সেনাই আৰু সেই সময়ছোৱাত দেখিবলৈ পোৱা গৈছে যথেষ্ট তাৎক্ষণিকভাৱে ব্যৱস্থা গ্ৰহণ কৰা হৈছিল অতি তৎপৰতাৰে কেন্দ্ৰ চৰকাৰৰ তৰফৰ পৰাও সহায় আগবঢ়োৱা হৈছিলে আমি জনাই গৈছিলোঁ বিদেশী বিশেষজ্ঞ আহিছিল সেই সময়ছোৱাত আৰু লগতে ভাৰতীয় সেনায়ো সহায় আগবঢ়ায় আৰু ইতিমধ্যে তেলখাদৰ আৱৰ্জনা আঁতৰোৱাৰ কাম আৰম্ভ কৰা হৈছে আৰু এমাহৰ অন্তত জুই নিৰ্বাপনৰ পিছত এতিয়া বাগজানবাসী ৰাইজে কিছু স্বস্তিৰ নিশ্বাস পেলাইছে আৰু ৰাজ্যত অপৰিৱৰ্তিত হৈ আছে বান পৰিস্থিতি বান পৰিস্থিতি সন্দৰ্ভত আমি প্ৰতি মুহূৰ্তৰ খবৰ দিছোঁ বানত ক্ষতিগ্ৰস্ত হৈছে ৰাজ্যৰ 28খনকৈ জিলা আহাৰমহীয়া বানত প্ৰাণ হেৰুৱাইছে 9জনকৈ লোকে চলিত বানত বিশ্বনাথত 1জন বৰপেটাত 2জন গোলাঘাটত 3জন ডিব্ৰুগড়ত 3জন আৰু তিনিচুকীয়াত 2জন লোকে প্ৰাণ হেৰুৱাইছে অৱশ্যে চলিত বৰ্ষত বানৰ কবলত প্ৰাণ হেৰুৱাইছে 50জনতকৈও অধিক লোকে ঠায়ে ঠায়ে মথাউৰি ছিঙি নিতৌ প্লাৱিত হৈছে ন ন অঞ্চল ক'ৰবাত যদি মথাউৰি ছিঙি গাঁৱত হুৰাহুৰে পানী সোমাইছে ক'ৰবাত আকৌ বানৰ কোবাল ফুটে খহাই নিলে দলং ৰাজপথ যাৰ ফলত বহু ঠাইত বিচ্ছিন্ন হৈ পৰিছে যাতায়াত ব্যৱস্থা সৰ্বশ্ৰান্ত হৈ পৰিছে হাজাৰ হাজাৰ লোক ঘৰ দুৱাৰ এৰি আশ্ৰয় শিবিৰত বাস কৰিবলগীয়া হৈছে ৰাজ্যত মুঠ 517টা বান শিবিৰ চৰকাৰৰ তৰফৰ পৰা স্থাপন কৰা হৈছে কিন্তু সেয়াই যথেষ্ট নহয় আনহাতে জলমগ্ন কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বানৰ কবলত 51টা জীৱ জন্তুৰ মৃত্যু হৈছে কবলত পৰি বানত ক্ষতিগ্ৰস্ত হৈছে কাজিৰঙাৰ 170টা বান শিবিৰ কাজিৰঙাত 120টা বন্য জন্তু উদ্ধাৰ কৰা হৈছে সমান্তৰালকৈ পবিতৰা অভয়াৰণ্যত ক্ষতিগ্ৰস্ত হৈছে 12টা শিবিৰ আৰু দিক বিদিক হেৰুৱাই ওখ স্থানলৈ ঢাপলি মেলিছে বন্য জীৱ জন্তুৱে আমি প্ৰতি স্থানৰ পৰা যিহেতু আমি দেখুৱাই গৈছোঁ সমগ্ৰ খবৰ আমি দেখুৱাই গৈছোঁ
আৰু আমি ইতিমধ্যে জনাই গৈছো যে কেনে ধৰণে কিমানখিনি তথ্য আমাৰ হাতত আহি পৰিছে কি আমি জনাইছো আৰু সমান্তৰালভাৱে আমি কিছু দৃশ্য দেখুৱাইছো ধুবুৰী দৃশ্য এখন দলং এনে ধৰণে চকুৰ সন্মুখতে কেমেৰা সন্মুখতে ভাঙি নৈত উঠি গৈছে গতিকে বান বিভীষিকাৰ এখন ছবি আমি দেখুৱাইছো উজনি নামনি সকলোতে এতিয়া বানে লৈছে সংহাৰীটো বানৰ তাণ্ডৱ যাৰ ফলত যথেষ্ট সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে ৰাইজে গতিকে সেইসমূহ খবৰ আমি ইতিমধ্যে জনাইছো ঠায়ে ঠায়ে মথাউৰি ছিঙিছে হাজোত মথাউৰি ছিঙিছে সমান্তৰালভাৱে দেখুৱাই গৈছো গোৱালপাৰাৰ পৰিৱেশো আমি দেখুৱাইছো আৰু কি নগর বা কি চহর সকলতে গাঁয়ে ভূঁয়ে সকলতে মাথো কেবল পানি আর পানি বানপানী সমস্যা বুলিয়ে নহয় গড়াখহনীয়া সমস্যাও এটা উদ্ভব হয়েছে গড়াখহনীয়া হয়েছে ঠায়ে ঠায়ে গড়াখহনীয়া হয়েছে গতি আতঙ্কময় এক পরিবেশের সৃষ্টি হয়েছে যথেষ্ট সমস্যার সৃষ্টি হয়েছে আশ্রয় শিবির এই পর্যন্ত কিন্তু মাথো 517টাহে আছে গতি নিশ্চিতভাবে আশ্রয় শিবিরের প্রয়োজন হব গুয়াহাটী মহানগরীতো আমি জানাইছো যে জলস্তর কালির দিনটো বৃদ্ধি পাইছিল আজি কিছু পরিমাণে হ্রাস পাইছে জলস্তর আর ঠিক তেনেধরণে এটা আমি বিভিন্ন প্রান্তর খবর সমান্তরালভাবে জানাই যাওয়ার লগেলে আমি গুয়াহাটী খবরও জানাইছো গুয়াহাটীতো প্রায় এক আশঙ্কা প্রকাশ করা হয়েছে আমার সাংবাদিক গুঞ্জন আছে আমার সঙ্গে গুঞ্জন আমি আপনার ওসরলে আছি হয় পাপড়ি মই বর্তমানে উপস্থিত আছো গুয়াহাটী মহানগরীর লাচিত ঘাটত আৰু লাচিত ঘাটত ইতিমধ্যে আমি দৃশ্য দেখুৱাইছো যে যি সময়ত রাজ্যবাসী মহামারী করোনার সঙ্গে যুঁজ দি আছে তেনে সময়তে ভূতর উপর দানব পড়া দিয়ে এটা বান বিভীষিকাৰ সৃষ্টি কৰিছে সমগ্র রাজ্যজুড়ি আর গুয়াহাটী মহানগরীত যেনে ধরনের ব্রহ্মপুত্রর যে বর্ধিত জলপৃষ্ঠ সেয়াই কিন্তু অখনি সংকেত সকলকে কৰিয়াই আনিছে ইতিমধ্যে কেইবাটাও স্থানত ব্রহ্মপুত্র বিপদসীমার উপরে বৈছে নৈ উপনী উপনয়সমূহ উফন্দি উঠিছে আর একদরে গুয়াহাটী মহানগরীর এয়া হৈছে লাচিত ঘাট আর লাচিত ঘাটত এয়া দেখিছে যে যিটো স্থানত ইয়াত ওয়াকিং জোন করা হয়েছিল সেই ওয়াকিং জোন এতিয়া জলমগ্ন হয়ে আছে পানির তলত এই ওয়াকিং জোন আর কালিরপরা এই পরিস্থিতি ইয়াত উদ্ভব হয়েছে গুয়াহাটী মহানগরীত ফাঁসি বজার অঞ্চল বিশেষকৈ এতিয়া চিন্তিত হয়েছে কারণ এনে ধরনের যদি ব্রহ্মপুত্রর পানি যদি বৃদ্ধি হয়ে থাকে এই হারত যদি জলপৃষ্ঠ যদি বৃদ্ধি হয়ে থাকে তেতিয়াহলে ফাঁসি বজারলৈ যে অখনি সংকেত কঢ়িয়াব সি কিন্তু ধ্রুব হিসাবে বিবেচিত হয়েছে চাওক যে ব্রহ্মপুত্রর মাজত অবস্থিত লাচিতর যে প্রতিমূর্তি তার ঠিক বহু পিছত ইয়ার পূর্বে আপনাদের জাহাজসমূহ দেখিছিল কিন্তু এতিয়া চাওক কিমান আগত জাহাজসমূহ লৈ অহা হয়েছে কিমান আগলৈকে পানি আহি গৈছে আর মই যিটো স্থানত উপস্থিত আছো রাজপথৰ পৰা দেখা পালে যে রাজপথৰ পৰা মাত্র কিছু ব্যবধান আছে আর এই হারত যদি পানি বৃদ্ধি হয়ে থাকে তেতিয়াহলে ফাঁসি বজার কিন্তু জলমগ্ন হয়ে পড়ব মই আপনার পৰা আপনি ইয়ার ব্যবসায় নেকি ইয়ার ব্যবসায় নহয় ইয়াত ঘর নেকি হাতগাঁও যিসকল স্থানীয় লোক আমি কিছু সময় পূর্বে পাইছিলো তেওঁলোকে এই আশঙ্কা কৰিছে যে যদি এই হারত যদি পানি বৃদ্ধি হয়ে থাকে তেতিয়াহলে রাজপথলৈকে আহিব ইয়াত আছে পানি আর এয়া হৈছে রাজপথ গতিকে বেছি ব্যবধান রাজপথত নাই গতিকে এই ব্রহ্মপুত্র জলপৃষ্ঠের উপর এটা সকলখিনি গুঞ্জন যদি নেড়ানেপেড়া বরষুণ দি থাকে বা ধারাসার বরষুণ যে ধরনের দিয়া হয়েছে এবার যেহেতু কোয়া হয়েছে যে 20 বছরের পাছত আসলে ইমান বরষুণ হয়েছে রাজ্যত গতিকে যদি তেনে ধরনের একটা বরষুণ দি থাকে তেতিয়াহলে নিশ্চয় জলস্তর আরো বৃদ্ধি পাব হয়তো বা আপনি কোয়ার ধরনের ফাঁসি বজারের মাঝভাগলৈকে হয়তো পানি আহি যাব পারে এক শঙ্কা গুঞ্জন নিশ্চয় সেই শঙ্কাকে এতিয়া অধিকাংশ ব্যবসায়ে ব্যক্ত কৰিছে আৰু যি হাৰত পানি বৃদ্ধি হৈছে এই হাৰত যদি পানি বাঢ়ি থাকে তেতিয়াহলে নিঃসন্দেহে ৰাজপথলৈকে পানী উঠিব আৰু এই চিন্তাতে এতিয়া সকলো চিন্তিত হৈ আছে কালি আন আন অঞ্চল গুৱাহাটী মহানগৰীৰ আন আন অঞ্চলত কৃত্ৰিমবান হোৱা দেখিবলৈ পোৱা গৈছিল বান বৰষুণ হোৱা দেখিবলৈ পোৱা গৈছিল গতিকে আজিও কিছু কিছু ডাৱৰ আকাশত আছে গতিকে আজিও যদি বৰষুণ হয় তেতিয়াহলে পানি কিন্তু বৃদ্ধি হোৱাৰ কিন্তু পূৰ্ণ সম্ভাৱনা এই মুহূৰ্তত দেখা দিছে পাপৰি আৰু সেয়ে গুৱাহাটী মহানগৰীৰ যি লাচিত ঘাটত যি স্থানত মই পুনৰবাৰ কৈছোঁ যিসকলে এই মুহূৰ্তত টিভি পৰ্দাৰ সন্মুখত বহিছে যে যিটো স্থান জাপানৰ প্ৰধানমন্ত্ৰী আৰু ভাৰতৰ প্ৰধানমন্ত্ৰীৰ বৈঠকৰ বাবে সুসজ্জিত কৰি তোলা হৈছিল শেষত এয়া ৱাকিং জ'নৰ ৰূপ পাইছিল সেয়া এতিয়া সম্পূৰ্ণ জলমগ্ন গুঞ্জন যেহেতু আমি বান পরিস্থিতির কথা পাতি আছো রাজ্যের বিভিন্ন প্রান্তত বান পরিস্থিতির সন্দর্ভত ইতিমধ্যে আমি তথ্য সহকারে আমার দর্শকসকলক জানাই আছো এক ছবি আমি জিয়া ছবি আমি দেখুৱাইছো যে দুর্দশার সম্মুখীন হবলগীয়া হয়েছে গুঞ্জন সকল রাইজে গতি এনে ক্ষেত্রত মথাউরি নির্মাণে হোক বা আজির দিনটো যদি আমি চাও যে আশ্রয় শিবিরের পরিমাণও কিছু কম হওয়া দেখবলে পাওয়া গেছে কিন্তু আন একটা দিকও যদি গুঞ্জন আমি চাও যে গুৱাহাটী মহানগরী যেহেতু আপনি আছে গতি মহানগরীর প্রসঙ্গ আমি উল্লেখ করি যে ধরনের বরষুণ দিছে তেনে ধরনের জলস্তর বৃদ্ধি পাইছে তেনে ধরনের কিন্তু ভূমি
ভূমিস্খলনও ঘটিছে গুৱাহাটী মহানগৰীত কেইবাটাও ইতিমধ্যে আমি কথা জনাই গৈছিলো যে কাহিলিপাৰাত ভূমিস্খলনত মৃত্যু হৈছিল লগতে খাৰগুলিত এগৰাকী যুৱতী এগৰাকী প্ৰতিভাবান যুৱতীৰ মৃত্যু হৈছিল গতিকে এনেধৰণৰ বিভিন্ন সমস্যা এতিয়া সন্মুখত আছে আনহাতে কৰোনা ভাইৰাছৰ সংক্ৰমণৰ সমস্যাও আমাৰ সন্মুখত আছে যথেষ্ট প্ৰত্যাহ্বান এতিয়া আমাৰ বাবেও গুৱাহাটী মহানগৰবাসীৰ বাবে গুৱাহাটী মহানগৰীত কৃত্ৰিম বান আৰু ভূমিস্খলন এয়া নতুন কথা নিশ্চয়কৈ নহয় ইয়াৰ পূৰ্বেও তেনে ঘটনা বাৰে বাৰে সংঘটিত হৈ আহিছে কিন্তু আমি যিটো ইয়াৰ পূৰ্বে বুলেটিনত যিটো পাতিছিলোঁ পাপৰি যে ঘটনা এটা সংঘটিত হৈ যোৱাৰ পিছতে যি প্ৰশাসন বা সংশ্লিষ্ট কৰ্তৃপক্ষসমূহৰ তৎপৰতা বৃদ্ধি হয় সেয়া তাৰ পূৰ্বে কিয় নহয় আমি ভূমিস্খলন হোৱা বহু স্থান পৰিদৰ্শন কৰিছোঁ তাত দেখিছোঁ যে গাৰ্ডৱাল নিৰ্মাণ কৰিব লাগে গাৰ্ডৱাল নিৰ্মাণ নকৰে গাৰ্ডৱাল নিৰ্মাণ ঠিকে কৰে কিন্তু তাত খনন কাৰ্য তেওঁলোকে চলাই থাকে একাংশই চলাই থাকে গতিকে এই যিসমূহ দিশৰ ওপৰত সংশ্লিষ্ট বিভাগসমূহে গুৰুত্ব দিব লাগিছিল তাক কিন্তু দিয়া পৰিলক্ষিত হোৱা নাই তাৰ ফলত ভূমিস্খলনৰ সংখ্যা বা ভূমিস্খলন বৃদ্ধি হোৱা গুৱাহাটী মহানগৰীত দেখিবলৈ পোৱা গৈছে বা ভূমিস্খলন ৰোধ হোৱা দেখিবলৈ পোৱা যোৱা নাই আনহাতে বানৰ যদি কথা কওঁ কৃত্ৰিম বান গুৱাহাটী মহানগৰীবাসীৰ বাবে কোনো নতুন কথা নহয় কিন্তু বিগত দুটা বছৰত সেই হাৰত কৃত্ৰিম বান হোৱা নাছিলে গুৱাহাটী মহানগৰীত যিটো হাৰত এইবাৰ হোৱা দেখিবলৈ পোৱা গৈছে আপুনি বিভিন্ন অঞ্চল যদি চায় আপুনি জি এছ ৰোড আগতে দেখিছিলে যে অলপ বান বৰষুণ হ'লে পানী ভৰি যায় অনিল নগৰ নবীন নগৰ কিন্তু ন ন অঞ্চল এতিয়া প্লাবিত হ'বলৈ লৈছে সেয়াহে এটা কথাই কিন্তু আৰু উল্লেখ কৰিব পাৰি গুঞ্জন যিহেতু এটা আশা কৰা হয় এখন চৰকাৰৰ ওপৰত যথেষ্টখিনি আশা থাকে ৰাইজৰ আৰু এইবেলি যি তৎপৰতা দেখিবলৈ পোৱা গৈছিল বিজেপি চৰকাৰৰ বিভিন্ন প্ৰসংগত যিহেতু দেখিবলৈ পোৱা গৈছিল অধিক তৎপৰ হৈ উঠে অধিক সক্ৰিয় হৈ থকা দেখিবলৈ পোৱা যায় গতিকে এনেকুৱা লাগে যেন খুব সোনকালে যেন বহুত কিবা কিবি হৈ যাব স্মাৰ্ট চিটি হোৱাৰ পৰা আদি কৰি বহু কিবা কিবি যিসমূহ ঘোষণা এতিয়ালৈকে কৰা হ'ল গতিকে গুৱাহাটী মহানগৰী ক'ৰবাৰ পৰা ক'ৰবাত পাবগৈ বুলি এটা যে আমি সপোন দেখিছিলোঁ দেখিবলৈ পোৱা গৈছে গুঞ্জন আপুনি যদি চায় তেতিয়াহ'লে আমাৰ আমি যেনেধৰণে কৈ থাকোঁ বাতৰিটো আমি যেনেধৰণে কৈ থাকোঁ আমাৰ চকুৰ সন্মুখতে কিন্তু তেনেকুৱা ধৰণৰ কোনো ছবি আমি আজি পৰ্যন্ত নেদেখিলোঁ আৰু দেখিবলৈ পোৱা গৈছে যে বিগত বৰ্ষতকৈও বিগত সময়তকৈও কিন্তু অধিক দুৰৱস্থাৰহে সন্মুখীন আমি হৈ আহিছোঁ আজিৰ দিনটোতো গতিকে ক'ত হে মন্ত্ৰী ক'ত হে বিভাগীয় লোক ক'ত হে বিভাগ গুঞ্জন গতিকে প্ৰশ্ন এতিয়া বহু উত্থাপন হৈছে এনেকুৱা ধৰণৰ সময়তে প্ৰশ্ন স্বাভাৱিকভাৱে উত্থাপিত হ'ব পাপৰি কাৰণ যি হাৰত ৰাইজে বা জনসাধাৰণে দুৰ্ভোগ ভুগিবলগীয়া হৈছে বছৰৰ পিছত বছৰ ধৰি দুৰ্ভোগ বানপানী কেৱল আজিৰ কথা নহয় বছৰৰ পিছত বছৰ ধৰি বানপানী হৈ আহিছে বছৰৰ পিছত বছৰ ধৰি আমি এনেধৰণে বান বিভীষিকাময় পৰিস্থিতি ৰাইজক দেখুৱাই আহিছোঁ কিন্তু তাৰপিছত ৰাইজৰ এটা দাবী বা একাংশৰ দাবী যে বানপানীক ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰিব লাগে সেয়া দাবী একাংশই কৰি আহিছে তাৰ বিপৰীতে বিজেপি চৰকাৰে ইতিমধ্যে কৈছে যে ব্ৰহ্মপুত্ৰ খনন কৰা হ'ব বা বানপানীৰ সমস্যা ৰোধৰ বাবে যিসমূহ ব্যৱস্থা গ্ৰহণ কৰিব লাগে সেয়া ল'ব ইতিমধ্যে তেওঁলোকে নিৰ্বাচনী প্ৰতিশ্ৰুতিও দিছিলে কিন্তু তাৰপিছত এতিয়া নিৰ্বাচনৰ সময় আহিছে লাহে লাহে গতিকে তেনেস্থলত কি কি পৰিৱৰ্তন হয় সেয়া চাবলগীয়া হ'ব কাৰণ গুৱাহাটী স্মাৰ্ট চিটি হিচাপে আমি নিশ্চয়কৈ কওঁ কিন্তু গুৱাহাটী মহানগৰীত এশ এবুৰি সমস্যাৰে ভাৰাক্ৰান্ত গতিকে স্মাৰ্ট চিটি আমি নামটো দিছোঁ ঠিকে কিন্তু কামত কিমান দূৰ লগাব পাৰিছোঁ সেয়াহে কিন্তু প্ৰশ্নৰ বিষয় হিচাপে এজাক বৰষুণে স্মাৰ্ট চিটিৰ যি সপোন সেয়া উটি যায় গুঞ্জন ধন্যবাদ জনাইছোঁ আপোনাক গুঞ্জন আৰু ইতিমধ্যে আমি এই সন্দৰ্ভত সবিশেষ জনাই গৈছোঁ যে ৰাজ্যত এতিয়া দেখিবলৈ পোৱা গৈছে এফালে যদি কৰোনা মহামাৰী আনহাতে দেখিবলৈ পোৱা গৈছে যে বান বিধ্বস্ত হৈ পৰিছে সকলো ঠাইত মানে সংঘাৰ ধাৰণ কৰিছে গতিকে এনে পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া হৈছে আজিৰ তাৰিখত ৰাইজ গতিকে দিক বিদিক হেৰুৱাই পেলাইছে বিভিন্ন প্ৰান্তৰ খবৰ আমি সমান্তৰালভাৱে দি যাম আৰু লগতে আমি দেখুৱাই গৈছোঁ যে 33 লাখকৈ লোক বানত ক্ষতিগ্ৰস্ত হৈছে খবৰ আমি অব্যাহত ৰাখিম কিন্তু ইতিমধ্যে আমি জনাই গৈছোঁ যে জলস্তৰ বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰৰ সমান্তৰালভাৱে ৰাজ্যত এতিয়া বান পৰিস্থিতিৰ এক সংহাৰী ৰূপ ধাৰণ কৰিছে বিভিন্ন প্ৰান্তৰ পৰা আমি দৃশ্যসমূহ দেখুৱাই গৈছোঁ আমি দেখুৱাইছোঁ কাজিৰঙাৰ দৃশ্য কাজিৰঙাত বন্যপ্ৰাণী দুৰৱস্থা আমি দেখুৱাইছোঁ সমান্তৰালভাৱে আমি উজনি অসমৰ ৰাইজৰ দুৰৱস্থা দেখুৱাইছোঁ নামনি অসমত কেনেধৰণে দুৰ্ভোগ ভুগিবলগীয়া হৈছে ৰাইজে সেয়া আমি দেখুৱাই গৈছোঁ ঘৰৰ পশুধন বা লোকসকল সকলোৱে একেলগে আশ্ৰয় শিবিৰত থাকিবলগীয়া হৈছে মথাউৰিৰ ওপৰত থাকিবলগীয়া হৈছে কোনো কোনো ঠাইত মথাউৰি ছিঙিছে
কোনো ঠাইত যাতায়াতৰ একমাত্ৰ উপায় এখন দলং এনেধৰণে উঠি গৈছে পানী টুটি গৈছে গতিকে যাতায়াত বিধ্বস্ত হৈ পৰিছে এফালে যদি কৰোনাৰ গণ সংক্ৰমণ ৰোধ কৰাৰ চেষ্টা চলোৱা হৈছে এফালে কিন্তু আশ্ৰয় কিবৰ সকলো একেলগে থাকিবলগীয়া হৈছে গতিকে যেনেকুৱা ধৰণৰ এটা পৰিৱেশ পৰিস্থিতি বৰ্তমান ৰাজ্যত সৃষ্টি হৈছে সেয়া নিশ্চিতভাৱে এক চিন্তনীয় বিষয় এফালে গৰা খহনীয়া এফালে ভূমিস্খলন এফালে ধাৰাসাৰ বৰষুণ আনহাতে আমি জনাই গৈছোঁ যে কোভিড নাইণ্টিন পজিটিভৰ সংখ্যাও দিনক দিনে দ্ৰুত গতিত বৃদ্ধি পাবলৈ ধৰিছে গতিকে হাহাকাৰময় পৰিস্থিতিৰ সৃষ্টি হৈছে গতিকে এই ক্ষেত্ৰত ৰাইজৰ মাজত কেনেধৰণে আচলতে ব্যৱস্থা গ্ৰহণ কৰা হ'ব বা কেনেধৰণে উদ্ধাৰ কৰা হ'ব বিশেষভাৱে বৰ্তমান যি বান পৰিস্থিতিৰ পৰা ৰাইজক কেনেকৈ উদ্ধাৰ কৰি আশ্ৰয় শিবিৰলৈ অনা হ'ব সেয়া ব্যৱস্থা কেনেধৰণে গ্ৰহণ কৰা হৈছে সেয়াও নিশ্চিতভাৱে লক্ষণীয় হ'ব আমাৰ সাংবাদিক গুঞ্জনে কিছু সময় পূৰ্বে আমাক গুৱাহাটীৰ দৃশ্য দেখুৱাইছে যে জলস্তৰ আজি কিছু পৰিমাণে হ্ৰাস পাইছে যদিহে কিন্তু বৰষুণ দিয়ে তেতিয়াহ'লে পুনৰ বৃদ্ধি পাব ফাঁচি বজাৰ লাচিত ঘাটৰ পৰা যিহেতু আমাক গুঞ্জনে দেখুৱালে জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মন আমাৰ সৈতে আছে গতিকে বিপুল বৰ্মনৰ ওচৰলৈ যাম বিপুল বৰ্মনে আমাক আৰু ন ন তথ্য দিব এই সন্দৰ্ভত বিপুল বৰ্মন আপোনাৰ ওচৰলৈ আহিছোঁ পাপৰি আমি গুৱাহাটী মহানগৰীৰ যি পাৰ্শ্বৱৰ্তী অঞ্চল যি পানীখাইটি হাতীচিলা আৰু চন্দ্ৰপুৰ এই অঞ্চলতে আছোঁ বৰ্তমান সময়ত পানীখাইটিত আছোঁ আমি কেমেৰা পাৰ্চন হিতেশ ডেকা আৰু মই আমি এই মুহূৰ্তত ক'ব বিচাৰিছোঁ যে কৰোণা ভাইৰাছৰ যি গণ সংক্ৰমণ বা সেই সময়তে আজি এই গোটেই সমগ্ৰ অসমত যি বানৰ সংহাৰী ৰূপ আৰু আমাৰ গুৱাহাটী মহানগৰীটো আজি বিভিন্ন ঠাইত প্লাৱিত হৈছে মোৰ দুয়োফালে আজি এই ধৰণৰ এক পৰিৱেশ যে সাগৰ সদৃশ পৰিৱেশ চৌদিশে ব্ৰহ্মপুত্ৰৰ যি পানী এই পানী সোমাইছে পানীখাইটিত আৰু পানীখাইটিৰ যি ষ্টেচন সেই ষ্টেচনকে আদি কৰি বিভিন্ন ঠাইত আজি বুৰ গৈছে এই যিটো কৰোণা ভাইৰাছৰ যি গণ সংক্ৰমণ তাত সকলোৱে ছ'চিয়েল ডিষ্টেঞ্চৰ কথা আছিলে বা এই ছ'চিয়েল ডিষ্টেঞ্চৰ কথা থকাৰ সময়তে আজি এই বানপানীৰ যি এক সংহাৰী ৰূপ এই সংহাৰী ৰূপত এতিয়া সকলোৱে পদপথত আহি নিশাটো কটাব লগা এক পৰিৱেশ সৃষ্টি হৈছে আমি দেখিছোঁ যে ইয়াত কলৰ ভূৰ বা নাও সেই নাৱৰে তেওঁলোকে এঠাইৰ পৰা আন ঠাইলৈ আহিবলগীয়া হৈছে আৰু আমি দেখিছোঁ গুৱাহাটী মহানগৰীৰ পৰা আমি যদি চন্দ্ৰপুৰলৈ যাওঁ তেতিয়াহ'লে পানীখাইটিৰ হাতীচিলাৰ যিটো মূল পথ সেই পথৰ ওপৰেৰে পানী বাগৰিছিলে ব্ৰহ্মপুত্ৰ নদীৰ পৰা আপুনি এই যিটো বানপানী পৰহি দিনা পানী সোমাইছিলে অকণমান জনাওকচোন তিনিদিন পৰা এইটো বানপানীটো বাঢ়িয়ে আছে আপোনাৰ ৰাস্তাটো পানী উঠি গৈছে এতিয়া পানী লাহে লাহে কমিব ধৰিছে এই আপোনাৰ হাতীখিলা মন্দিৰৰ ইচাইডে আপোনাৰ পানী কোম্পানী আছে তাতে মানে ৰাস্তা পাৰ হৈ গৈছে পানী এতিয়া লাহে লাহে কমি আছে মই এখেতৰ পিছফালৰ এই পৰিৱেশ দেখুৱাইছোঁ চাওক মধুচলৈকে পানী আহিছে পাপৰি আজি যিহেতু বৰষুণ হোৱা নাই পুৱাৰে পৰা গতিকে পানী অকণমান কমিছে কিন্তু যদি পানী পুনৰ বৰষুণ দিব লগা হয় তেনেহ'লে হয়তো আকৌ পানী বাঢ়িব আৰু পানী এই পথৰ ওপৰেৰে পাৰ হৈ যাব আৰু বিপুল বৰ্মন পানী খাই আছে গতিকে বিপুল বৰ্মন আপুনি যদি মনত পেলায় আমি যদি পুৰণা কথা পুনৰ আমি পাতোঁ কাৰণ আমি যিহেতু আমি যিমান দূৰ সম্ভৱ হয় আমি বিগত বৰ্ষৰ বান পৰিস্থিতিৰ সন্দৰ্ভত সেই সময়ছোৱাতো আমি একেখিনি কথাই আলোচনা কৰোঁ বিপুল পানীখাইটিত সেই সময়ছোৱাটো ভূমিস্খলনৰ কথা আহি পৰিছিলে পানীখাইটি নিকটৱৰ্তী অঞ্চলত সমান্তৰালভাৱে পানীখাইটিত সেই সময়ছোৱাটো অৰ্থাৎ যোৱাটো বৰ্ষতো পানী হৈছিল ব্যৱস্থা কি গ্ৰহণ কৰা হ'ল প্ৰতি বছৰে ঘোষণা কৰা হয় প্ৰতিশ্ৰুতি দিয়া হয় কিন্তু ক'ত সেয়া সম্ভৱ হোৱা দেখিবলৈ পাইছে ক'ত সেয়া সফল হৈছে বিপুল বৰ্মা চাওক এজাক বৰষুণ মাত্ৰ 10-15 মিনিটৰ বৰষুণতে গোটেই গুৱাহাটী মহানগৰীত কৃত্ৰিম বানপানী হয় আৰু সেয়াতো দূৰৰ কথা যি য'ত জনপ্ৰতিনিধিসকল থাকে য'ত চৰকাৰী আৱাসগৃহ বিধায়কৰ তাতো একাঠো পানী হয় আৰু আজি গুৱাহাটী মহানগৰীৰ এই পাৰ্শ্বৱৰ্তী যি পানীখাইটি হাতীচিলা বা চন্দ্ৰপুৰ এই অঞ্চলৰ জনপ্ৰতিনিধি আছে ভাৰতীয় জনতা পাৰ্টীৰ অতুল বৰা কিন্তু আমি দেখিছিলোঁ আপুনি ঠিকেই কৈছে যে বিগত বৰ্ষতো আমি ইয়াৰ পৰা লাইভ বা ইয়াৰ পৰা বিভিন্ন আমি ফুটেজত আমি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ যে এই ধৰণৰ পানী হৈছিলে ব্ৰহ্মপুত্ৰৰ পানীয়ে ইয়াৰ বিভিন্ন ঠাই প্লাৱিত কৰিছিলে কিন্তু কোনো ধৰণৰ ব্যৱস্থা আচলতে লোৱা হোৱা নাই যদি আমি ৰাস্তাৰ ওপৰেৰে পানী পাৰ হৈ গ'লেতো ক'বলগীয়া একো নাই কিন্তু পানীখাইটি অঞ্চলৰ ফালে বিভিন্ন ঠাই আচলতে কিছু সৰু সৰু মথাউৰি আছিলে সেই মথাউৰিবিলাক ভাঙি যোৱা আমি পৰিলক্ষিত হৈছে গতিকে ইয়াত একো কৰণীয় নাই যদিও ইয়াত জনপ্ৰতিনিধিগৰাকীয়ে ইয়াত খা খবৰ ল'ব লাগিছিলে চৰকাৰী বিষয়াসকলে বা জনপ্ৰতিনিধিসকলে কিন্তু তেওঁলোকক ইয়াত কোনেও দেখা নাই সকলোৱে ক্ষোভ প্ৰকাশ কৰিছে আমি পূৰ্বতেও দেখিছিলোঁ যে এই বৃহত্তৰ অঞ্চলত আমি যদি মায়ঙলৈকে চাওঁ
মায়াঙত অবশ্যই আমি বিগত বর্ষত আমি দেখিছিল তাত জাগিরোড বিধানসভা সমষ্টিৰ জনপ্ৰতিনিধি গৰাকী কিন্তু দিশপুৰত ইয়াত যেটো ডিমৰিয়াৰ পৰা আৰম্ভ কৰি খুনাপুৰ বা বিহত্তৰ চন্দ্ৰপুৰ এই অঞ্চলসমূহক যেটো জনপ্ৰতিনিধি গৰাকী দীৰ্ঘদিন ধৰি আজি আমি চাৰিটা কাৰ্যকালৰ বাবে তেখেত বিধায়ক হৈ আছে বুলি ক'লো ভুল নহ'ব কিন্তু তেখেতে এই অঞ্চলবিলাকত যি ধৰণে আহিব লাগিছিল খা খবৰ ল'ব লাগিছিল তেনে কোনো দেখা নাই পাপৰি এয়া আচলতে কেইবাটাও বছৰ ধৰি আপুনি যদি ভালকৈ আপুনি যদি চাই আমি কেইবাটাও বছৰ ধৰি একে ঠাইতে থিয় হৈ একেধৰণে লাইভ কভাৰেজ কৰিছোঁ একেধৰণে সমস্যা আমি দেখুৱাই গৈছোঁ জনপ্ৰতিনিধিক কিন্তু কেইদিনমানৰ পাছত বিপুল বৰ্মন চাব যে যথেষ্ট সাহাৰ্য লৈ সকলো সেই ফালে যাব বা সাহাৰ্য তেওঁলোকক দিয়া হ'ব কিন্তু কথা হৈছে সমস্যাৰ সমাধানৰ এটা দিশ কিয় আজিলৈকে ওলোৱা নহ'ল কিয় কোনো ধৰণৰ পৰিকল্পনা আজিলৈকে কৰা নহ'ল কিয় প্ৰতি মুহূৰ্তত বানপানী অহাৰ পাছত পৰিকল্পনা কৰা হয় বানপানী হোৱাৰ পাছত এখন দুৰ্দশা ছবি দেখুৱাৰ পাছত প্ৰতিটো কথাই ঘোষণা কৰা হয় আজি যিটো দুৰৱস্থা আমি দেখুৱাই পিপুল সেয়া আপুনি এতিয়া পানীখাইটিৰ পৰা দেখুৱাইছে কিছু সময় পূৰ্বে আমি গুঞ্জনে আমাক দেখুৱালে লাচিত ঘাটৰ পৰা সমান্তৰালভাৱে ৰাজ্যৰ যিখন ছবি আপুনি যদি প্ৰত্যক্ষ কৰে সঁচাকৈয়ে কিন্তু এক অপৰিৱৰ্তিত বান পৰিস্থিতি এক অবৰ্ণনীয় পৰিস্থিতি আমি দেখুৱাই গৈছোঁ চাওক ইয়াতে এটা সদিচ্ছা লাগিব ৰাজ্য চৰকাৰৰ কাৰণ ৰাজ্য চৰকাৰে ইতিমধ্যে ঘোষণা কৰিছিল যে ব্ৰহ্মপুত্ৰ নদীখনক তেওঁলোকে খান্দিব আৰু দুয়োফালে এক্সপ্ৰেছ হাইৱে কৰিব কিন্তু সেইসমূহ এতিয়াতো কোনো ধৰণৰ গুৰুত্বই নাই তাৰ কোনো ধৰণৰ কামেই নকৰিলে কিন্তু বৰঞ্চ আমি দেখিছোঁ যে বিভিন্ন ঠাইত যিধৰণে মথাউৰিসমূহ ভাঙি গৈছে বা ব্ৰহ্মপুত্ৰৰ পানী বিভিন্ন ঠাইত সোমাইছে আমি এই অঞ্চলতো দেখিছিলোঁ যে মোৰ যি সোঁফালে যিধৰণে এই ইয়াত হাতীশিলাৰ পৰা পানীখাইটিলৈকে বিভিন্ন ধৰণৰ আলিবিলাক মথাউৰি আকাৰে বিভিন্ন ধৰণৰ ডাঙৰকৈ বনাইছে কিন্তু সেইসমূহ ভাঙি গৈছিলে আচলতে মই পুনৰ এবাৰ কৈছোঁ যে ব্ৰহ্মপুত্ৰ নদীখনক খনন কাৰ্য বা এক্সপ্ৰেছ হাইৱে কৰাৰ ক্ষেত্ৰত চৰকাৰে যিধৰণে ব্যৰ্থ হৈছে মোৰ পিছফালৰ এই বৃহত্তৰ এই পৰিৱেশ দেখিছে ইয়াত যে যিসকল লোকে তেওঁলোকৰ ঘৰত পানী সোমাইছিলে আৰু এই পানীৰ ফলত তেওঁলোকে চিলিণ্ডাৰ টিলিণ্ডাৰ ঘৰৰ পৰা লৈ আহি তেওঁলোকে এই পদপথতে ভাত ৰান্ধি খাবলগীয়া পৰিৱেশ হৈছে বিগত বৰ্ষতো মই নিজেই মৰিগাঁৱৰ পৰা সেই সময়ত লাইভ দেখুৱাইছিলোঁ আচলতে এই বানপানী হ'লে এই ধৰণৰ এক পৰিৱেশ সৃষ্টি হয় আৰু এই সময়ত কোনো দেখা নিদিয়ে কিন্তু কেইদিনমান যোৱাৰ পিছত আপুনি ঠিকে কৈছে তেওঁলোকে বিভিন্ন ধৰণৰ সাহায্য লৈ তেওঁলোকে আহি এই ৰাইজসকলৰ ওচৰত থিয় দিব কেমেৰা সন্মুখলৈ আহিব বিভিন্ন সাহায্য লৈ কেমেৰা সন্মুখলৈ আহিব কেমেৰা সন্মুখত আহি তেওঁলোকে যথেষ্টখিনি কথা ঘোষণা কৰি থৈ যাব কিন্তু যদি যোৱাটো বৰ্ষৰ পৰা এই বৰ্ষলৈ এটা বছৰত যদি আমি এখন খতিয়ান দাঙি ধৰিবলৈ দিওঁ তেওঁলোকৰ হাতত কিন্তু একো উত্তৰ নাথাকিব বিপুল কাৰণ যিখিনি পৰিকল্পনা কৰা হয় খনন কাৰ্যৰ ক্ষেত্ৰতে তেতিয়াই কোৱা হ'ল কিন্তু আজিলৈকে সেয়া কৰা নহ'ল অৰ্থাৎ আপুনি যদি এখন খতিয়ান দাঙি ধৰিব বিচাৰে তাত কিন্তু কেৱল শূন্যহে দেখা পাব আৰু এয়া যি ৰাইজ আপুনি দেখুৱাইছে কেনেধৰণৰ এটা অৱস্থাৰ মাজেৰে তেওঁলোকে পাৰ কৰিবলগীয়া হৈছে বিপুল কণ কণ শিশু আছে তাত কেনেকুৱা ধৰণৰ এটা এক দুৰৱস্থাৰ সন্মুখীন হৈছে বিপুল আপুনি নিজে প্ৰত্যক্ষ কৰক আপুনি পূৰ্বতেও কিন্তু একে ঠাইৰ পৰা আপুনি জনাইছিলে একেখিনি খবৰকে চাওক পাপৰি মই দেখুৱাইছোঁ এই এইসকল শিশুসকলে তেওঁলোকে অনাহাৰে থাকিবলগীয়া হৈছে তেওঁলোকৰ কাৰণে কোনোৱে পানী বটল এটা আৰু যোগাৰ কৰি দিয়া নাই তেওঁলোকে পদপথত আছে নিশা যেতিয়া তেওঁলোকৰ ঘৰত অকস্মাত এই ব্ৰহ্মপুত্ৰৰ পানীয়ে আহি তছনছ কৰিছে তেওঁলোকৰ ঘৰৰ মুধুস্বৰূপৰে পানী পাৰ হৈ গৈছিলে তেতিয়া তেওঁলোকে উপায় নাপায় তেওঁলোকৰ গৃহস্থ বা তেওঁলোকৰ অভিভাৱকে তেওঁলোকৰ চিলিণ্ডাৰটো দাঙি আনি এই পথত থৈছিলে আৰু তেনেকৈ তেওঁলোকে ভাত ৰান্ধি ইয়াতে খাবলগীয়া এক পৰিৱেশ হৈছিলে কিন্তু এই সময়ত কোনো দেখা দিয়া নাই হয়তো কেইদিনমান পিছত ইয়াৰ জনপ্ৰতিনিধিগৰাকীয়ে চকু টুকিবলৈ আহিব বা নিৰ্বাচনী তেওঁলোকে প্ৰচাৰত আহিব কাৰণ কিয় নিৰ্বাচন যিহেতু সমাগত সন্মুখত নিৰ্বাচন আছে গতিকে এই ধৰণে আমি পৰিৱেশ দেখিছোঁ যে নিৰ্বাচনৰ সময়ত তেওঁলোকে দেখা দিয়ে তাৰপিছত কিন্তু চাৰি বছৰ বা পাঁচ বছৰ তেওঁলোকে কিন্তু গভীৰ নিদ্ৰাত থাকে বিভিন্ন ঠাইত তেওঁলোকে যিধৰণে কৌশল অৱলম্বন কৰিব লাগে আৰু ৰাইজৰ সন্মুখত থিয় দিব লাগে এই দুৰ্গতসকলৰ সন্মুখত থিয় দিব লাগে তেনেকুৱা কৰা কিন্তু পাপৰি আমি দেখা নাই আৰু বিভিন্ন ঠাইত চৰকাৰৰ যি অৱহেলা এই অৱহেলাৰ বাবে আজি সমগ্ৰ অসমত বানপানীৰ সংহাৰী ৰূপ দেখা পোৱা গৈছে পাপৰি নিশ্চয় বিপুল বৰ্মন ধন্যবাদ জনাইছোঁ বানে লৈছে সংহাৰী ৰূপ আমি সমগ্ৰ তথ্য ইতিমধ্যে জনাই গৈছোঁ জলমগ্ন কাজিৰঙাত 51টা বন্য সচিব মৃত্যু হৈছে বন্য জন্তু মৃত্যু হৈছে ক্ষমা কৰিব বানত ক্ষতিগ্ৰস্ত কাজিৰঙাৰ 173টা বন শিবে কাজিৰঙাৰ খবৰ আমি জনাই গৈছোঁ কাজিৰঙা যিহেতু বন্য জন্তুৰ যি হাহাকাৰ পৰিস্থিতি তাৰ ছবি আমি দেখুৱাই গৈছোঁ সমান্তৰালভাৱে জলস্তৰ বৃদ্ধি পাইছে সেই সন্দৰ্ভত জনাই গৈছোঁ কিছুদিন পূৰ্বে ডিব্ৰুগড়তো ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পোৱাৰ খবৰ আমি জনাইছিলোঁ অৰ্থাৎ ৰাজ্যত এতিয়া বান বিভীষিকা এফালে যদি কৰোণাৰ গণসংক্ৰমণ আনফালে দেখিবলৈ পোৱা গৈছে বান বিভীষিকা